প্রকৃত হয় বিধানফি জুই অগ্নিকাণ্ড প্রকৃত কারণ জানিব পৰা হোৱা নাই যদিও শর্ট সার্কিটৰ ফলতে জুই সূত্রপাত হোৱাৰ সন্দেহ প্রকাশ কৰিছে স্থানীয় ৰাইজে পুনৰ জনাইছো গোৱালপাৰাৰ বৰবজাৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে পুৱতি নিশা নিমিষতে জাগল পাঁচখনকৈ দোকান ভস্মীভূত হৈছে প্ৰায় কোটি টকাৰ সামগ্ৰী জ্বলি ছাই হ'ল এখন ষ্টেচনাৰী হোলচেল আৰু এখন বাচন বৰ্তনৰ দোকান পুৱতি নিশা বিধ্বংসী জুই দেখি আতংকিত হৈ পৰে স্থানীয় ৰাইজ জুই সূত্ৰপাত হোৱাৰ পিছতে ঘটনাস্থলত উপস্থিত হয় অগ্নি নিৰ্বাপক বাহিনীৰ দুখন বাহন কিন্তু জুই নিৰ্বাপনত ব্যৰ্থ হোৱাত পুনৰ বঙাইগাঁৱৰ পৰা আহে অগ্নি নিৰ্বাপক বাহিনীৰ আন এখন বাহন প্ৰায় কেইবা ঘণ্টা জোৰা প্ৰচেষ্টাৰ অন্তত নিৰ্বাপিত হয় বিধ্বংসী জুই অগ্নিকাণ্ডৰ প্ৰকৃত কাৰণ জানিব পৰা হোৱা নাই যদিও শ্বৰ্ট চাৰ্কিটৰ ফলতে জুই সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে এ পি চি চিৰ নতুন তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ কঠোৰ নিৰ্দেশনা হোৱাৰ পিছত থৰকাচুটি হেৰুৱাইছে প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰকিবুল হুছেইনে এই সন্দৰ্ভত মঙলবাৰে নিউজ 18ত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে বুধবাৰে সুৰ সলনি কৰিলে ৰকিবুল হুছেইনে কংগ্ৰেছৰ নতুন তত্বাৱধায়কৰ ৰূপত ৰকিবুল হুছেইন ৰকিবুলৰ বিৰুদ্ধে দলীয় নীতি উলংঘনৰ অভিযোগ প্রদেশ কংগ্রেসত দলীয় স্বার্থৰ বিপৰীতে নিজৰ স্বার্থ পূৰণৰ বাবে একাংশ জ্যেষ্ঠ নেতাই গোপনে কাম কৰা বুলি বিস্ফোৰক অভিযোগ তুলি কংগ্ৰেছৰ নতুন তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে জাৰি কৰিছিল এক নিৰ্দেশনা ইয়াৰ লগতে ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছ কমিটি আৰু ৰাজ্যিক কংগ্ৰেছ কমিটিৰ অনুমোদন অবিহনে কোনেও সভা সমিতি আয়োজন কৰিব নোৱাৰিব বুলি কঠোৰ নিৰ্দেশনা যোৱা 25 অক্টোবৰত জাৰি কৰিছিল জিতেন্দ্ৰ সিঙে নতুন তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ এই নিৰ্দেশনাৰ পিছতেই থৰকাচুটি হেৰুৱাইছে ৰকিবুল হুছেইনে এই সন্দৰ্ভত বুধবাৰে দিলে স্পষ্টীকৰণ ক'লে এয়া সৰ্বভাৰতীয় পৰ্যায়ত দিয়া নিৰ্দেশনা কেৱল এ পি চি চিক দিয়া নিৰ্দেশনা নহয় সেই বাতৰিৰ সত্যতাৰ বিষয়ে জানিব বিচাৰিলোঁ তেওঁ ক'লে যে এইটো আমাৰ অল ইণ্ডিয়া ভিত্তিক চাৰ্কুলাৰ অল ইণ্ডিয়াত আমি কংগ্ৰেছটো একগোট কৰি ৰখাৰ কাৰণে দিছোঁ সেইটো তেনেকুৱা কোনো হোৱা নাই এটা বাতৰি ওলাইছে সেই বাতৰিটোৰ কাৰণেহে মই ক'লোঁ তেওঁ ক'লে যে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে এটা এনেধৰণৰ এখন জেনেৰেল চাৰ্কুলাৰ দিছে তাৰে অসমৰ অংগ হিচাপে আমি এইখিনি দিছোঁ আত্মপক্ষ সমৰ্থন কৰি ৰকিবুল হুছেইনে ক'লে মই তত্বাৱধায়কৰ সৈতে কথা পাতিছোঁ সভা সমিতি পতাত তেওঁ বেয়া পোৱা নাই চাৰ্কুলাৰ দিয়া বুলি যিটো ওলাইছে সেইটো অল ইণ্ডিয়াত চবজক জেনেৰেল ছেক্ৰেটেৰী দিছে এ আই চি চিক অল জেনেৰেল ছেক্ৰেটেৰীয়ে অল ডিষ্ট্ৰিক্ট ষ্টেটক দিছে আৰু সেইকাৰণে ইয়াতো দিছে মই তেখেতসকলৰ লগত কথা পাতিলোঁ তেখেতেও মোক কৈছে যে এনেকৈ আপুনি বিভিন্ন ঠাইত ঘূৰিছে মেলিছে আমি শুনিছিলোঁ ভাল পাইছোঁ ইফালে বুধবাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ স্বাস্থ্যৰ বুজ লৈ মহাজোঁট বন্ধন আৰু আসন্ন বিধানসভাৰ নিৰ্বাচনক লৈ নিজৰ মতামত প্ৰকাশ কৰে ৰকিবুল হুছেইনে এই সময়খিনিত তেখেতে যিখিনি কথা পাতিলে সেই ক্ষেত্ৰত দেখিলোঁ যে তেওঁ এই সময়টো একদম আপডেট হৈ আছে আৰু কেইদিনমানৰ ভিতৰতে আশা কৰিছোঁ যে আমি তেখেতক লগত লৈ আমি কংগ্ৰেছৰ নেতৃত্বত মহাজোঁট চৰকাৰ কৰাৰ ক্ষেত্ৰত আমি কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকা নিউজ 18 অসম নৰ্থ ইষ্ট চাকৰি জীৱনৰ পৰা অৱসৰ লোৱাৰ